ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ ষষ্ঠ শ্ৰেণীৰ অৰ্থাৎ ক্লাছ ছিক্সৰ অংকুৰণ পাঠ্যপুথিৰ চৈধ্য নং পাঠত থকা স্কাউট আৰু গাইড নামৰ এই পাঠটোৰ ক্ৰিয়াকলাপসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা ত' তোমালোকে পাঠটো ভালদৰে পঢ়িবা ইয়াৰ পৰা বহুতো কথা শিকিব পাৰিবা ইয়াতে জানো অহা বুলি দিয়া আছে তো সেইবোৰ তোমালোকে চাই ভালদৰে জানি ল'বা কাৰণ ইয়াৰ পৰাও তোমালোকৰ পৰীক্ষাত প্ৰশ্ন আহিব পাৰে এইবাৰ আহিছোঁ ক্ৰিয়াকলাপবোৰৰ মাজলৈ এক নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে স্কাউট আৰু গাইড পাঠটো দলগতভাৱে মনোযোগেৰে পঢ়া তো তোমালোকে যেনেকৈ দল হৈ খুব মনোযোগেৰে পাঠটো পঢ়িবা তাৰপিছত কোৱা হৈছে যে পাঠটোত দৰ্শনা আৰু দুৰ্লভৰ ভিতৰত কোনে দেউতাকক বেছিকৈ প্ৰশ্ন কৰিছে বিচাৰি উলিওৱা তো ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে পাঠটোত দৰ্শনাই তাৰপিছত দুই নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছিল উত্তৰ কোৱা আৰু লিখা ইয়াতে পাঁচটামান প্ৰশ্ন দিয়া আছিল ইয়াৰ উত্তৰবোৰ আমি দিব লাগিছিল কটোত সুধিছিল যে দৰ্শনাহঁতে দূৰদৰ্শনৰ বাতৰি কোনখন নদীৰ বানপানীৰ দৃশ্য দেখা পাইছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা দৰ্শনাহঁতে দূৰদৰ্শনৰ বাতৰিত পুঠিমাৰী নদীৰ বানপানীৰ দৃশ্য দেখা পাইছিল হয়তো সুধিছিল চৰকাৰী বাহিনীয়ে বানপীড়িত ৰাই এইটো ব হৈ আছে ৰ'দেকাৰে ৰা হেঁচি এনেকুৱা হ'ব ৰাইজৰ মাজত কি কি বিতৰণ কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা চৰকাৰী বাহিনীয়ে বানপীড়িত ৰাইজৰ মাজত চাউল চিৰা আৰু গুড় বিতৰণ কৰিছিল ঠিক তেনেদৰে গঠ সুধিছিল চৰকাৰী বাহিনীক সহায় কৰা যুৱক যুৱতীসকল কোন ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে চৰকাৰী বাহিনীক সহায় কৰা যুৱক যুৱতীসকল স্কাউট আৰু গাইড সংগঠনৰ সদস্য সদস্য গঢ়টোত সুধিছিল যুৱক যুৱতীসকলে কি পোচাক পিন্ধি বান সাহাৰ্যৰ কাম কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা যুৱক যুৱতীসকলে নীলা পোচাক মূৰত টোপি আৰু ডিঙিত স্কাৰ্ফ পিন্ধি সাহাৰ্যৰ কামত আত্মনিয়োগ কৰিছিল অময়টোত সুধিছিল যে দৰ্শনাহঁতৰ দেউতাকে স্কাউট আৰু গাইডৰ বিষয়ে কেনেকৈ জানিলে ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে দৰ্শনাহঁতৰ দেউতাক এসময়ত স্কাউট আছিল বাবে তেখেতে স্কাউট আৰু গাইডৰ বিষয়ে জানিলে ঠিক তেনেদৰে তিনি নম্বৰ ক্ৰিয়াকলাপটো দিয়া আছিল স্কাউট আৰু গাইড সংগঠনৰ মূল কথাখিনি চমুকৈ লিখা মই ইয়াৰ উত্তৰত লিখি দিছোঁ স্কাউট আৰু গাইড সংগঠনৰ মূল কথাখিনি ত' তোমালোকে ভিডিঅ'টো ৰখা এইবোৰ লিখি ল'বা চাৰি নম্বৰ ক্ৰিয়াকলাপটো দিয়া আছে যে পাঠটোৰ জটিল শব্দবোৰৰ অৰ্থ জানি লোৱা ইয়াতে শব্দবোৰৰ অৰ্থ দিয়া আছে এইবোৰ হ'ল জটিল শব্দ যেনেকৈ থাউনি ইয়াৰ অৰ্থ হ'ব পানীত তল নোযোৱাকৈ ভৰিৰে পোৱা পানীৰ তলৰ মাটি পাঁচ নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে প্ৰথমে অকলে পঢ়া তো প্ৰথমতে অকলে পঢ়িব দিছে তাৰপিছত কি কৈছে যে তাৰপাছত সৰু সৰু দলত ভাগ হৈ পঢ়া আৰু বাকীবোৰে শুনা তো তোমালোকে এইবোৰ কৰি বা ছয় নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছে কাষৰ ফুলপাহৰ পৰা শব্দ আনি তলৰ বাক্যকেইটা সম্পূৰ্ণ কৰা ইয়াতে দেখা পাইছা তোমালোকে ইয়াতে বাক্যকেইটামান দিয়া আছে আৰু ইয়াতে এই ফুলপাহিত শব্দকেইটামান দি আছে এই শব্দকেইটা আনি পেলাই আমি এই বাক্যবোৰত যি খালী ঠাই আছে তাতে ভৰাব লাগিছিল মই ইয়াতে দিয়ে দিছোঁ যেনেদৰে কোৱাটো চাইছোঁ স্বাধীনতা আন্দোলনত মহাত্মা গান্ধীয়ে অশেষ ইয়াত আমি এই ফুলপাহিৰ পৰা বা এই ফুলপাহৰ পৰা ত্যাগ এই শব্দটো লৈ আহিম আৰু ইয়াতে এই যি খালী আছে তাতে তো ত্যাগ স্বীকাৰ কৰিছিল তেনেদৰে মই বাকীবোৰতো কৰি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই এইবোৰ লিখি ল'বা তো সাত নম্বৰ প্ৰিয়াকলপটো দি আছে যে তলত দিয়া বিশেষ পদবোৰৰ পৰা গুণবাচক বিশেষবোৰ বাছি উলিয়াই লিখা তো মই ইয়াতে চাৰ্কেল কৰি দিছোঁ ইয়াত যিবোৰ গুণবাচক বিশচ্য হয় যেনেদৰে একতা পৰোপকাৰ ত্যাগ দয়া আনুগত্য বন্ধুত্ব এইবোৰ তোমালোকে উত্তৰ দি পেলাই লিখি ল'বা মই যিবোৰত এই চাৰ্কল বা ঘূৰণীয়া কৰি দিছোঁ এইবোৰ শব্দ লৈ পেলাই মানে এই শব্দবোৰকে লিখিবা উত্তৰ দি পেলাই তাৰোপা আঠ নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছে বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা ইয়াত আমি বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ লিখিব লাগিছিল তো মই ইয়াতে লিখিয়েই দিছোঁ যেনেদৰে দিয়া আছিল ন্যায় এইটো হ'ব অন্যায় সৎ চৰিত্ৰ এইটো হ'ব অসৎ চৰিত্ৰ সাধু অসাধু বিশ্বাস অবিশ্বাস হিত অহিত তেনেদৰে ত' তোমালোকে ভিডিঅ'টো ৰখা এইবোৰ লিখি ল'বা ঠিক তেনেদৰে তোমালোকে ন নম্বৰ ক্ৰিয়াকলাপটোত চালে দেখা পাবা মই সেইটো ইয়াতে দিয়া নাই এখন চিঠিৰ কথা আছিল চিঠি এখন দিয়া আছিল সেই চিঠিখন তোমালোকে মনোযোগেৰে ভালদৰে পঢ়িবা মই ইয়াতে পঢ়ি নাথাকোঁ কাৰণ ভিডিঅ'টো এনেই দীঘলীয়া হৈ যাব তো মই ইয়াত যিবোৰ প্ৰশ্ন দিয়া আছিলে সেইবোৰৰ উত্তৰ কৰি দিম ন নম্বৰৰ কটোত দিয়া আছিল চিঠিখন মাজনিলৈ কোনে লিখিছে ইয়াৰ উত্তৰত তোমালোকে লিখিবা চিঠিখন মাজনিলৈ দেউতাকে লিখিছে শনু আৰু মাজনীৰ মাজত কি সম্বন্ধ ইয়াৰ উত্তৰত তোমালোকে লিখিবা মনু মাজনীৰ ভায়েক গোট সুধিছিল চিঠিখন পঢ়ি মনু ল'ৰা নে ছোৱালী চিনাক্ত কৰা ইয়াৰ উত্তৰত তোমালোকে লিখিবা মনুক দেউতাকে কাপ হিচাপে সদস্যভুক্ত হ'বলৈ কৈছে সেয়েহে মনো ল'ৰা ঘৰটোত দিয়া আছিল চিঠিখনত কোনটো বিষয় সদায় অনুশীলন কৰাৰ কথা কোৱা হৈছে ইয়াৰ উত্তৰ তোমালোকে লিখিবা চিঠিখনত গণিতৰ অনুশীলন সদায় কৰাৰ কথা কোৱা হৈছে উটোত দিয়া আছিল বানান লিখোঁতে কিহৰ সহায় ল'ব লাগে ইয়াৰ উত্তৰ তোমালোকে লিখিবা বানান লিখোঁতে অভিধানৰ সহায় ল'ব লাগে ত' ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ইয়ালৈকে আছিল তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ অন্য পাঠবোৰৰ ক্ৰিয়াকলাপসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা